ভূত বাংলালৈ পৰিণত হৈছে কাজিৰঙাৰ কুটিটকীয়া চৰকাৰী প্ৰকল্প। নিৰ্মাণৰ 75% কাম হোৱাৰ পাছতো আজিও কাৰ্যক্ষম নহল কহৰাৰ উদ্যোগিক প্ৰশিক্ষণ কেন্দ্ৰ। উল্লেখ্য যে কংগ্ৰেছ চৰকাৰৰ দিনত 2011-12 বিত্তীয় বৰ্ষত কাজিৰঙাৰ কহৰাত নিৰ্মাণ কৰিবলৈ লোৱা হৈছিল এখন উদ্যোগিক প্ৰশিক্ষণ কেন্দ্ৰ। কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰিবলগীয়া উদ্যোগিক প্ৰশিক্ষণ কেন্দ্ৰটোৰ আধাৰশিলা স্থাপন কৰিছিল প্ৰাক্তন মন্ত্ৰী পৃথিৱী মাঝিয়ে। প্ৰশিক্ষণ কেন্দ্ৰটো স্থাপন কৰিবলৈ লোৱাৰ সময়ত সকলোৱে আশা কৰিছিল যে আত্মসংস্থাপনৰ পথ মুকলি কৰিব পৰাকৈ কাজিৰঙাৰ লগতে দাঁতিকাষৰীয়া অঞ্চলৰ যুৱক যুৱতীসকলে কেন্দ্ৰটোৰ পৰা অৰ্হতা লাভ কৰিবলৈ সক্ষম হ'ব। কিন্তু সকলো ফুটুকাৰ ফেনত পৰিণত হ'ল। এতিয়া চৰকাৰী অৰ্ধনিৰ্মিত গৃহসমূহ ৰূপান্তৰিত হৈছে ভূত বাংলালৈ, কাৰণ প্ৰায় 75% কাম সম্পূৰ্ণ হোৱাৰ পাছতে স্তব্ধ হৈ পৰিল নিৰ্মাণ কাৰ্য। তাৰ পাছৰ পৰা তেনেদৰে পৰি থকা প্ৰশিক্ষণ কেন্দ্ৰটো এতিয়া আতংকৰ কাৰণ হৈ পৰিছে স্থানীয় ৰাইজৰ বাবে। হাবি জংগলে আৱৰি ধৰা অৰ্ধনিৰ্মিত গৃহৰ সৈতে সমগ্ৰ এলেকাটোত আশ্ৰয় লৈছে বাঘ সাপকে ধৰি আন বহু বন্য জীৱ জন্তুৱে। এক বৃহৎ এলেকা সামৰি নিৰ্মাণ কৰা ঔদ্যোগিক কেন্দ্ৰটোত আশ্ৰয় লৈছে বাঘে, কৰিছে ঘৰচীয়া জীৱ জন্তুৰ চিকাৰ। নিশাটো বাদেই দিনৰ ভাগতো তাৰ কাষ চাপিবলৈ শংকিত হৈছে স্থানীয় ৰাইজ। কোটিটকীয়া প্ৰকল্প যিটো আমাৰ কাজিৰঙাত গঢ় লৈছিলে, ইতিমধ্যে এই কোটিটকীয়া প্ৰকল্পটো পৃথিৱী মাঝিয়ে ইয়াত উদ্বোধন কৰিছিলে আৰু 75% ইতিমধ্যে কাম হৈ গৈছে। 75% কাম হোৱাৰ পিছতো যে এই প্ৰকল্পটো কিয় এনেধৰণে চৰকাৰ বদলি হোৱাৰ কাৰণে পৰি থাকিবলগীয়া হ'ল বোধ কৰিছোঁ আমি। আৰু ইয়াত এনেকুৱা এটা এইটো প্ৰকল্পটো পৰি থকাৰ কাৰণে এনেকুৱা এটা হৈছে এই ভূত বাংলাত পৰিণত হৈছে। আৰু এই প্ৰকল্পটোৰ যিটো আমাৰ আই টি আইখনৰ এনেকুৱা পৰিস্থিতি হৈছে, দিনতো ইয়ালৈ মানুহ আহিব নোৱাৰা পৰিস্থিতি হৈছে। কাৰণ ইয়াত যি নেকি পশুধন আমাৰ ইয়াত চলি থাকে, পশুধন আমাৰ বাঘে বা অন্য জীৱ জন্তু বিচৰণ কৰা স্থলী হিচাপে এই আই টি আই কলেজখনত আমি দেখা পোৱা পৰিলক্ষিত হৈছে। গতিকে আমি ভাবোঁ যে আমি এটাই কথা ভাবিছোঁ, এই প্ৰকল্পটো যদি অতি সোনকালে বা অতি শীঘ্ৰে এইটো সম্পূৰ্ণ হৈ উঠিলেহেঁতেন তেতিয়া আমাৰ স্থানীয় লোকে আৰু স্থানীয় যুৱক যুৱতীসকলে ইয়াত আমাৰ সংস্থাপন পালেহেঁতেন বুলি আমি ভাবি লৈছিলোঁ। গতিকে এতিয়া দেখা পালোঁ যে এই বিজেপি চৰকাৰখন যেতিয়া আহিলে, বিজেপি চৰকাৰখনে এই কংগ্ৰেছ চৰকাৰে বনোৱাৰ কাৰণে হয়তো এই আই টি আই কলেজখন সম্পূৰ্ণ কৰি নুতুলিলে বুলি আমি ধাৰণা কৰোঁ। গতিকে আমি তেখেতসকলক আমি অনুৰোধ কৰিছোঁ, আমি তেখেতসকলে যাতে এই প্ৰকল্পটো অতি শীঘ্ৰে নিৰ্মাণ কৰি তোলে আৰু ইয়াত ভূত বঙলৰ ঠাইত আমাৰ স্থানীয় যুৱক যুৱতীত এটা সংস্থাপনৰ পথ দিব বুলি আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে এটা দাবী জনাইছোঁ। পীয়ুষ দাস, লোকেলিটিন, কাজিৰঙা।